বিজেপিৰ হাতত নিৰ্বাচন জয় কৰিবৰ কাৰণে আৰু বেলেগ বিকল্পৰ বাট নাই ভোট চুৰি কৰা বাদ দি তেওঁলোকৰ বেলেগ কোনো ৰাস্তা নাই কাৰণ জানে যে অসমৰ সকলো ৰাইজে বিজেপিৰ বিৰুদ্ধে ভোট দিবৰ কাৰণে ইতিমধ্যে ঐক্যবদ্ধ হৈছে আৰু আমাৰ বিৰোধী ৰাজনৈতিক দলসমূহ আমি ঐক্যবদ্ধভাৱে আগবাঢ়িছোঁ এই সময়ত সেইকাৰণে এই ভোট চুৰি কৰাৰ যি ঘটনা এই ঘটনা আগতেই আমি অসমৰ্থিত সূত্ৰত আমি গম পাইছিলোঁ আগতে একত্ৰিছটা লক্ষ্য কৰি লৈছিলে য'ত ভোট কাটিব নামবোৰ মোৰ লগতে আছে এতিয়া ষাঠিটালৈ এক্সটেণ্ড কৰিছে দিলীপ শইক দিলীপ শইকীয়া ডাঙৰীয়া তেওঁলোকৰ যি আনুষ্ঠানিক তেওঁলোকৰ দলৰ যি সভা আছে সেইকাৰণে এই কথাটো যদি মিছা হয় তেওঁলোকে ভিডিঅ' যিটো হৈছে ভিডিঅ' কনফাৰেন্সত যিটো কথা পাতিছে সেইটো পাব্লিক কৰি দিয়ক সেইটো কৰি ভয় পাব্লিক কৰিবলৈ ভয় কৰিছে কিয় আগতে একত্ৰিছটা সমষ্টিত ভোট তেওঁলোকৰ কটাৰ লক্ষ্য আছিলে তালিকাসহ আছে মোৰ লগত মই তালিকাখন দি দিব পাৰোঁ এতিয়া ষাঠিটালৈ এক্সটেণ্ড কৰিছে সংখ্যাও নিৰ্ধাৰণ কৰি দিছিলে সেই সময়ত আছে দহ হাজাৰ ন্যূনতম দহ হাজাৰ সেই একত্ৰিছটা হয়তো এতিয়া সেই ষাঠিটালৈ যেতিয়া এক্সটেণ্ড কৰিছে তেতিয়া পাঁচৰ পৰা দহ হাজাৰ গতিকে এইটো তেওঁলোকৰ অন্তনিহিত লক্ষ্য আৰু এটা হাউচ নাম্বাৰত বেলেগৰ পৰা বাহিৰৰ পৰা মানুহ আহি বিছগৰাকী ত্ৰিছগৰাকী মানুহৰ নাম সোমোৱা কথাটো গুৱাহাটীতে প্ৰমাণ হৈ গৈছে এটা হাউচ নাম্বাৰ চাৰিগৰাকী তেওঁলোকৰ সদস্য আছে ভোটাৰ আছে আৰু তাৰ বিপৰীতে বাহিৰৰ পৰা অহা বহিৰাগত একে হাউচ নাম্বাৰত বাইছগৰাকী চল্লিছগৰাকী ভোটাৰৰ নাম ওলাইছে যাদৱ উপাধিৰ এইটোতো প্ৰমাণেই হৈ গ'ল গতিকে যি যিটো কাম বেআইনী কাম দিলীপ শইকীয়াই কৰিছে তেওঁক তাৎক্ষণিকভাৱে তেওঁক কৰায়ত্ব কৰিব লাগে সেইটো আমি দাবী উত্থাপন কৰিছোঁ আৰু এইটো যদি তেওঁলোকে তেওঁলোকে যিটো কথা কৈ আছে তেওঁলোকৰ ভিডিঅ' কনফাৰেঞ্চিং ৰাজহুৱা কৰিবৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰীৰ সৎসাহস নাই কিয়